হৈ গৈছে কানেকশ্যন মাল্টিমিটাৰৰ ভোল্টেজ চল্টেজ চব চেক কৰি ল'লোঁ লুম চ'লাৰ পেনেলৰ এয়া চাব পাৰিছে এয়া কানেকশ্যন একদম তলত গুচি গ'ল তো এয়া চাওক এটা ফেন চলাইছোঁ ফেন চলি আছে সোলাৰৰ পৰা ইয়াতো এটা ফেন চলি আছে সোলাৰ পেনেলৰ পৰা এয়া চাওক আৰু যদি এইটো সাইডে চাই ইয়াত এটা ফেন চলি আছে অলমোস্ট তিনটা ফেন চলি আছে তিন জায়গা মেইনস নাই 00 মেইনস এবসেন্ট হৈ আছে তাৰ লগতে ব্যাটাৰী ভোল্টেজ 26.2 11% লোড চলি আছে এয়া চাওক এসপিবি ভোল্টেজ 37 মানে সোলাৰ পেনেল ভোল্টেজ আৰু এম্পিয়াৰ আহি আছে 5.1 সোলাৰ পেনেলৰ পৰা আহি আছে তো কি খবৰ সবৰে সবক দেখুৱাই থাকো সোলাৰৰ কথা কৈ থাকো সোলাৰৰ কথা কৈ থাকো আজি মোৰ নিজৰ ঘৰত কি সোলাৰ লগাইছো হে আপোনালোকক দেখাম এয়া চাওক লুম সোলাৰ ইণ্ডিয়াৰ নম্বৰ 1 সোলাৰ পেনেল 455 ওয়াটৰ শাৰ্ক পেনেল হয় এয়া চাই লওক 455 ওয়াট শাৰ্ক পেনেল এই পেনেল এটা দি কিমান জেনাৰেশন হয় কেনেকে আউটপুট দি আছে গুটেখিনি দেখুৱা এটো চাওক মোৰ ইনভাৰ্টাৰ এটোৰ লগত দুটা ব্যাটাৰী আছে এয়া চাই লওক 24 ভোল্টৰ ইনভাৰ্টাৰ আৰু এই ইয়াত মই সোলাৰৰ কানেকশ্যন দিম আজি লাইভ আৰু সোলাৰৰ কানেকশ্যন দি পেলাই গুটে ঘৰৰ লোড এই সোলাৰৰ পৰা চলাম তো বলক আৰম্ভ কৰো বহুত এক্সাইটিং হ'ব গৈ আছে আজিৰ ভিডিও তো এয়া চাওক এক প্ৰথম পেনেল ওপৰত উঠাই লওঁ চাই লওক ঘৰত ফ্ৰী কাৰেণ্টৰ কাৰণে কিমান কষ্ট কৰিব লাগিছে এয়া চাই লওক ওপৰত গৈ আছো একদম পুৰা আনবক্সিং কৰিম ওপৰতে হৈ গ'ল কিমান কি জেনাৰেশন হয় গুটেখিনি আপোনালোকক দেখুৱাম চাই থাকক ভিডিও একবাৰ আনবক্স কৰি চাওঁ একচুয়ালি টিনৰ ওপৰত ইমান মানুহ একেলগে উঠাত প্ৰবলেম হয় তো বহুত ভাল পেকিং আহিছে একচুয়ালি কাৰণ ট্ৰান্সপৰ্টত আহিছে তো গুটে পেনেলটো কিমান ডাঙৰ হয় 455 ওয়াটৰ পেনেল হয় এয়া চাই লওক ইয়াৰ স্পেসিফিকেশন একবাৰ দেখুৱাই দিও আপোনালোকক 455 ওয়াট আৰু লগতে ৰেটেড পাৱাৰ 42 ভোল্ট আৰু 10.76 এম্পিয়াৰ VOC 49.5 ভোল্ট আৰু লগতে শৰ্ট সার্কিট কারেন্ট হৈছে 11.50 ভোল্ট 20.95% এফিসিয়েন্সি আৰু ব্যাক সাইডৰ পৰা যদি চাও এয়া চাওক আৰু লগতে এয়া চাওক কানেক্টৰ বিলাক দি দিছে তো এ প্লাস এ মাইনাস তো যদি আমি সিরিজত লগালো হয় একচুয়ালি যদি সিরিজত লগালো হয় তেতিয়া হলে প্লাসত প্লাস গলে হয় মাইনাসত মাইনাস গলে হয় কিন্তু যেহেতু প্যানেল এতিয়া বৰ্তমান এটাই তো আমি এটাকে প্লাস আৰু মাইনাস গৈ ডাইৰেক্ট ইনভাৰ্টাৰত লগাই দিম তো বলক গুটেখিনি ওয়াৰিং কৰি লওঁ তাৰ পিছত আপোনালোকক দেখাম আৰু আজি চাওক বতৰ চাওক অলপো ৰ'দ নাই তো কিমান কি জেনাৰেশন হয় লাইভ মোৰ ঘৰত হে আপোনালোকক দেখাম লাইভ দেখাম একদম হৈ গৈছে কানেকশ্যন মাল্টিমিটাৰৰ ভোল্টেজ চল্টেজ চব চেক কৰি ল'লোঁ লুম সোলাৰ পেনেলৰ এয়া চাব পাৰিছে এয়া কানেকশ্যন একদম তলত গুচি গ'ল একদম ঘৰৰ ভিতৰত আৰু ইয়াত যদি চাই চাওক সোলাৰৰ পৰা 2 এম্পিয়াৰ 2 এম্পিয়াৰ এতিয়াও আহি আছে বাহিৰত একদম ৰ'দ নাই তথাপিও 2 এম্পিয়াৰ ডেলিভাৰী কৰি আছে তাৰ লগতে যদি সোলাৰ পেনেলৰ ভোল্টেজ চাও তেনেহলে চাওক 36.8 আৰু বৰ্তমান লোড চলি আছে ঘৰত 8% লোড চলি আছে টোটাল লোড আৰু ভোল্টেজ চাওক 38.8 হৈ গ'ল এতিয়া এম্পিয়াৰ আহি গ'ল 1.18 আৰু চাওক মই বাহিৰত আহিলো কিমান সূৰ্যৰ পোহৰ পৰি আছে দেখুৱাৰ কাৰণে কিন্তু চাওক ছাঁ পৰি আছে সূৰ্যৰ পোহৰ নাই পৰা ইয়াত তথাপিও 1.8 এম্পিয়াৰ সাপ্লাই দি আছে আউটপুটত 1.8 এম্পিয়াৰ অলমোস্ট 100-150 ওয়াট এতিয়াও সাপ্লাই দি আছে একদম ছাঁ পৰি আছে এয়া চাওক ওচৰত যদি দেখুৱাও এয়া চাওক এনেকুৱা ছাঁ পৰি আছে তাত তো কালি যেনেকৈ আমি চালোঁ যে কিমান পেনেলে জেনাৰেট কৰি আছিলে এতিয়া চাওক আজিও ইমান বাহিৰত পোহৰ নাই তো আজি অলপ পোহৰ বাঢ়িছে সূৰ্যৰ তো এতিয়া চাই লওক পেনেলে কিমান ৰ'দ পাই আছে আৰু বলক আমি ভিতৰত গৈ চাওঁ কি চলাব পাৰে সিঙ্গেল এই লুম শাৰ্কৰ 455 ওয়াটৰ পেনেলে তো বলক লাইভ টেষ্ট কৰি দেখুৱাই দিম তো এতিয়া চাওক পেনেল ৰেড হৈ আছে তাৰ মানে কাৰেণ্ট আছে মই ইলেক্ট্ৰিচিটি অফ কৰি আপোনালোকক দেখুৱাইছো কিমান লোড চলাব পাৰি এতিয়া মেইন সুইচ নমাই দিওঁ মই আৰু ইনভাৰ্টাৰত দি দিওঁ এয়া চাওক ব্যাটাৰী ভোল্টেজ দেখুৱাই আছে 100% মই এটা ব্যাটাৰী ভোল্টেজ মিটাৰ লগাই ৰাখিছিলোঁ ইনভাৰ্টাৰৰ লগত চাওক 27.1 ভোল্ট দেখুৱাই আছে কিন্তু এতিয়া ইনভাৰ্টাৰ ইলেক্ট্ৰিচিটি অফ কৰা আছে সোলাৰ পেনেলৰে গুটে লোড চলি আছে 219 ভোল্ট সাপ্লাই দি আছে ইনভাৰ্টাৰে 50 গিগাহাৰ্টছত আৰু লগতে এতিয়া চাব 5% লোড আমাৰ ঘৰত চলি আছে আৰু 5%ত সোলাৰ পেনেলৰ ভোল্টেজ আছে এতিয়া 37 আৰু এম্পিয়াৰ আহি আছে সোলাৰ পেনেলৰ পৰা এয়া চাওক 5.6 এম্পিয়াৰত চাৰ্জ হৈ আছে তো বলক এতিয়া আমি লাইভ আপোনালোকক আকৌ দেখুৱাই দিওঁ আৰু চাওক ইনভাৰ্টাৰৰ গ্ৰীণ হৈ গ'ল মানে সোলাৰ পেনেলৰে গুটেখিনি চলি আছে এম্পিয়াৰ চাই লওক 1 এম্পিয়াৰৰ ব্যাটাৰী চাৰ্জ হৈ আছে তো বলক একবাৰ কি লোড আকৌ চলি আছে আকৌ লোড আমি বঢ়াই দিওঁ 5%ৰ পৰা আৰু বঢ়াই দিওঁ চাওঁ কিমান লোড চলিব পাৰে তো এয়া চাওক এটা ফেন চলাইছো ফেন চলি আছে সোলাৰৰ পৰা ইয়াতো এটা ফেন চলি আছে সোলাৰ পেনেলৰ পৰা এয়া চাওক সোলাৰ পেনেলৰ পৰাই চলি আছে আৰু যদি এইটো সাইডে চাই ইয়াত এটা ফেন চলি আছে অলমোস্ট তিনটা ফেন চলি আছে তিন জায়গাত আৰু লগতে লাইট চলি আছে মেইনস নাই 00 মেইনস এবসেন্ট হৈ আছে তাৰ লগতে ব্যাটাৰী ভোল্টেজ 26.2 আৰু লগতে এম্পিয়াৰ যদি আমি চাওঁ সোলাৰ পেনেলৰ এতিয়া আহিব SPB ইয়াত আপোনালোকে চাব ইয়াত আহিব SPB লিখা 11% লোড চলি আছে এয়া চাওক SPB ভোল্টেজ 37 মানে সোলাৰ পেনেল ভোল্টেজ আৰু এম্পিয়াৰ আহি আছে 5.1 সোলাৰ পেনেলৰ পৰা আহি আছে আৰু কিলোৱাট 0.08 জেনাৰেট হৈ আছে
তো লুম সোলাৰ যদি এখন পেনেল আপোনালোকে লগাই দিয়ে, এখন পেনেলৰ পৰা আপোনালোকে অলমষ্ট ঘৰৰ যিখিনি বেছিক লোড গোটেইখিনিয়ে চলাব পাৰে, যেনেকৈ VLDC ফেন হৈ গ'ল, লাইট হৈ গ'ল। মোৰ পেনেলৰ ৱাট আছিলে 455, তো 455ত অলমষ্ট যদি ভাল ৰ'দ থাকে 300 ৱাট 350 ৱাট জেনেৰেট হৈয়ে যায়, মানে লাহে লাহে আৰু এড কৰি থাকিম পেনেল। তো বৰ্তমান যোনটো পেনেল আছে সেইটো পেনেলেৰে মোৰ গোটেইখিনি লোড হৈ যায়। আৰু যদি পেনেল বঢ়াই দিওঁ এচিও চলাই দিব, 1 টনৰ এটা 5 ষ্টাৰ এচি আৰামত চলাই দিব পাৰিব। তো এয়া আছিলে আজিৰ ভিডিঅ', নতুন এটা ভিডিঅ'ত সোনকালে লগ পাম।